जागे जागे रहते थे, खोए खोए रहते थे, करते थे प्यार की बातें। कभी तन्हाई में, कभी पुरवाई में होती थी रोज मुलाकातें। नमस्कार सीसीटीवी अखमले आपनालोक सकलके स्वागतम जनाइछो आरु एइबार आपनालोकर बाबे लइ आइछो आन एटा नतुन गान। আসলতে গানটো যদিও নতুন নহয় কিন্তু হাত সিঙি মারিৰ এই গৰাকী কনিষ্ঠ গায়ক তেখেত জামান সকলোৱে চিনি পায় আৰু এই জামান সকলোৰে পৰা সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। তেওঁ বিভিন্ন ধৰণৰ বলিউডৰ গান কেতিয়াবা দেখা গৈছে, তেওঁ টলিউডৰ গান আৰু কেতিয়াবা নিজে গান লিখি তেওঁ কণ্ঠদান কৰে আৰু তেওঁৰ গানসমূহ সকলোৱে মনোযোগেৰে শুনা আমি দেখা পাইছোঁ। আৰু এইবাৰ তেওঁ বলিউডৰ রাজ যি সিনেমা আছে সেই সিনেমাখনৰ পৰা উদিত নারায়ণৰ এখন গান তেওঁ এইদৰে নিজে কণ্ঠ দিছে আৰু কভাৰ সং হিচাপে তেওঁ সেই গানটো গাইছে। আপোনালোকে এই গানটো শুনিব, যদি ভাল লাগে জামানৰ এই গান তেতিয়াহ'লে আমাৰ এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, কাৰণ তেওঁৰ এই গান যেতিয়া সকলোৰে পৰা সমাদৰ লাভ কৰিবলৈ সক্ষম হয় তেতিয়া তেওঁ নিশ্চয়কৈ আৰু উৎসাহী হয় আৰু তাৰপিছত তেওঁ পৰৱৰ্তী যাতে আৰু ভাল ভাল গান আমাক উপহাৰ দিব পাৰে তাৰ বাবে আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। जागे जागे रहते थे, खोए खोए रहते थे, करते थे प्यार की बातें। कभी तन्हाई में, कभी पुरवाई में होती थी रोज मुलाकातें। तेरी इन बाहों में, तेरी पनाहों में मैंने हर लम्हा गुजार। रहता था।